Dear students, Kumar's English টিউটোরিয়াললৈ স্বাগতম। দ্বাদশ শ্ৰেণীৰ পাঠ্যপুথি ফ্লেমিংগোৰ অন্তৰ্গত বিখ্যাত শৰ্ট ষ্টৰী ৰাইটাৰ আৰু নভেলিষ্ট এলফন্স ডডেৰ দ্বাৰা লিখিত দ্য লাষ্ট লেসন পাঠটিৰ কুৱেশ্যন এণ্ড এনচাৰ্ছ আলোচনা কৰিবলৈ আগবাঢ়িছোঁ। উদ্দেশ্যটো হ'ল দ্বাদশ শ্ৰেণীৰ ইংৰাজী বিষয়ৰ সম্পূৰ্ণ কোৰ্স অৰ্থাৎ গ্ৰামাৰ, কম্পোজিশন, এক্সটেন্সিভ ৰিডিং আৰু মূল পাঠ্যপুথি ফ্লেমিংগোৰ সম্পূৰ্ণ কুৱেশ্যন এনচাৰ্ছ ইয়াত উপস্থাপন কৰা। প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, পলম নকৰোঁ, এয়া আজিৰ ভিডিঅ'ৰ প্ৰথম কুৱেশ্যন। হাউ কেন এ পিপল হোপ টু গেইন ফ্ৰীডম ইভেন হোৱেন দে আৰ এনস্লেভড? হাউ কেন এ পিপল, সাধাৰণতে পিপলৰ আগত এ নালাগে কাৰণ পিপল শব্দটোৱে প্লুৰেল, কিন্তু এ পিপল যেতিয়া বহে তেতিয়া এটা জাতি বুজায়, অৰ্থাৎ এটা জাতি বুজাবলৈ আগফালে আৰ্টিকেল এ ব্যৱহাৰ কৰা হয়। গতিকে এটা জাতিয়ে পৰাধীনতাত থকাৰ পিছতো কেনেকৈ স্বাধীনতা লাভ কৰাৰ আশা কৰিব পাৰে? এনচাৰত লিখিছোঁ, ইভেন হোৱেন দে আৰ এনস্লেভড এ পিপল কেন হোপ টু গেইন ফ্ৰীডম বাই হোল্ডিং ফাষ্ট টু দেয়াৰ লেংগুৱেজ। পৰাধীনতাত থাকিও এটা জাতিয়ে স্বাধীনতা লাভ কৰাৰ আশা কৰিব পাৰে যদিহে তেওঁলোকে নিজৰ ভাষাটো ধৰি ৰাখিব পাৰে। It is because as long as they hold fast to their language, it is as if they had the key to their prison. এনেকুৱা হয় যে যদি নিজৰ ভাষাটো লগত থাকে তেতিয়াহ'লে নিজৰ জেলৰ চাবিকাঠি নিজৰ লগত থকাৰ নিচিনা হয়। ইন আদাৰ ৱৰ্ডছ, অন্য কথাত ক'বলৈ গ'লে knowing of one's own language means having the key to one's prison. নিজৰ ভাষা জনা মানে নিজৰ জেলৰ চাবিকাঠি নিজৰ লগত থকাৰ নিচিনা হয়। নেক্সট কুৱেশ্যন, why did the speaker find the grammar lesson easy? বক্তাজনে গ্ৰামাৰৰ পাঠ কিয় সহজ যেন অনুভৱ কৰিছিল? এনচাৰত লিখিছোঁ, এনচাৰ, the speaker little Franz found the grammar lesson easy that day because it was his last lesson on his mother language French. সৰু বক্তা ফ্ৰান্সে সেইদিনাখন গ্ৰামাৰৰ পাঠটো সহজ যেন অনুভৱ কৰিছিল কাৰণ সেইটো আছিল তেওঁৰ অন্তিমটো ফ্ৰেঞ্চ ভাষাৰ পাঠ। He came to know that he could learn about his language no more. তেওঁ জানিব পাৰিছিল যে তেওঁৰ আৰু কেতিয়াও ফ্ৰেঞ্চ ভাষা পঢ়াৰ সুযোগ নাপাব। এজ চাচ, সেই হেতুকে হি ৱাজ ভেৰি এটেণ্টিভ টু দ্য টিচাৰ, শিক্ষকৰ প্ৰতি তেওঁ বৰ মনোযোগী হৈ আছিল। এণ্ড দ্য টিচাৰ এম হামেল ৱাজ অলছ' ভেৰি মাছ কেয়াৰফুল ইন এক্সপ্লেইনিং দ্য লেচনছ। আৰু এম হামেল নামৰ শিক্ষকজনো পাঠ ব্যাখ্যা কৰাত বহুত যত্নৱান হৈ পৰিছিল। চ' সেইকাৰণে হি ফাউণ্ড দ্য গ্ৰামাৰ লেচন ইজি অন দ্য ডে অফ দ্য লাষ্ট লেচন। সেইকাৰণে অন্তিম পাঠৰ দিনাখন তেওঁ গ্ৰামাৰৰ পাঠটো বৰ সহজ যেন অনুভৱ কৰিছিল। নেক্সট কুৱেশ্যন, why was the speaker in great dread of a scolding? বক্তাজনে কিয় গালি খোৱাৰ ভয় খাই আছিল? এনচাৰ, the speaker little Franz was in great dread of a scolding first because he was late for school that day. সৰু বক্তা ফ্ৰান্সে গালি খোৱাৰ ভয় খাই থকাৰ প্ৰথম কাৰণটো আছিল তেওঁ সেইদিনাখন স্কুললৈ যাবলৈ দেৰিকৈ ওলাইছিল। ছেকেণ্ডলি, দ্বিতীয়তে, এজ এনাউন্সড বাই হিজ টিচাৰ এম হামেল, তেওঁৰ শিক্ষক এম হামেলে ঘোষণা কৰাৰ মতে দে উড বি আস্কড এবাউট দ্য পাৰ্টিচিপলছ, তেওঁলোকক পাৰ্টিচিপলছৰ ওপৰত প্ৰশ্ন সুধিব, অফ হুইচ ফ্ৰান্স ডিড নট ন' দ্য ABC। ফ্ৰান্সে পাৰ্টিচিপলছৰ ABCও নাজানিছিল। অৰ্থাৎ ABC, ছাত্ৰ ছাত্ৰীসকল তোমালোকে মন কৰা, ABC চেণ্টেঞ্চ মেকিঙতো আহিব পাৰে। গতিকে ABCৰ অৰ্থ হ'ল প্ৰাথমিক জ্ঞান। পাৰ্টিচিপলছৰ প্ৰাথমিক জ্ঞানেই ফ্ৰান্সৰ নাছিলে। চ' সেইকাৰণে দ্য স্পিকাৰ ৱাজ ইন গ্ৰেট ড্ৰেড অফ এ স্কল্ডিং, সেইকাৰণে বক্তাজন গালি খোৱাৰ ভয় খাই আছিল। 36 নম্বৰ কুৱেশ্যন, হু ৱেৰ দ্য আদাৰ পাৰ্চন চিটিং ইন দ্য ক্লাছৰুম? ৱাই ডিড দে কাম দেয়াৰ? শ্ৰেণীকোঠাত বহি থকা অন্য ব্যক্তি কোন কোন আছিল? ৱাই ডিড দে কাম দেয়াৰ? তালৈ তেওঁলোক কিয় আহিছিল? এনচাৰ, on the day of the last lesson, the other persons sitting in the classroom were some elderly villagers. অন্তিম পাঠৰ দিনাখন গাঁৱৰ বয়সস্থ মানুহ কেইজনমান শ্ৰেণীকোঠাত বহি আছিল। They were the old houser, the former mayor, the former postmaster and several others besides. তেওঁলোকৰ ভিতৰত আছিলে হাউজাৰ উপাধিধাৰী এজন বয়সস্থ মানুহ, প্ৰাক্তন নগৰপালিকা, দ্য মেয়ৰ আছিলে, দ্য ফৰ্মাৰ মেয়ৰ প্ৰাক্তন নগৰপালিকা, দ্য ফৰ্মাৰ পোষ্টমাষ্টাৰ প্ৰাক্তন পোষ্টমাষ্টাৰজন আছিলে, আৰু তাৰোপৰি আৰু বহুতো মানুহ তাত আছিলে। All of them went there specially to thank Mr. Hamel for imparting faithful service for the long 40 years. সেই সকলোবোৰ মানুহ তালৈ যোৱাৰ একমাত্ৰ কাৰণ আছিলে 40 বছৰ ধৰি এম হামেল নামৰ শিক্ষকজনে বিশ্বাসযোগ্য সেৱা আগবঢ়োৱাৰ বাবে তেওঁক ধন্যবাদ জ্ঞাপন কৰিবলৈ তেওঁলোক তালৈ গৈছিল। They went there also to show their authentic love and respect towards their motherland, France, and their mother tongue, French, which had no more been theirs. তেওঁলোক তালৈ যোৱাৰ অন্য এটা কাৰণ আছিলে নিজৰ
দেশ নিজৰ মাতৃভূমি আৰু নিজৰ মাতৃভূমি ফ্ৰান্স আৰু নিজৰ মাতৃভাষা ফ্ৰেঞ্চৰ প্ৰতি তেওঁলোকৰ মনত থকা অকৃত্ৰিম মৰম আৰু সন্মান যাচিবৰ কাৰণে তেওঁলোক তালৈ গৈছিল, যিটো ভাষা আৰু দেশ নেকি এতিয়ালৈকে তেওঁলোকৰ হৈ থকা নাই, অৰ্থাৎ জাৰ্মানীয়ে ইতিমধ্যে আয়ত্তলৈ লৈ গৈছে, জাৰ্মানীৰ আয়ত্তলৈ গুচি গৈছে। Who, according to M. Hamel, were responsible for France's inability to read and write his own language? M. Hamel নামৰ শিক্ষকজনৰ মতে ফ্ৰান্সে নিজৰ ভাষা লিখিব আৰু পঢ়িব নোৱাৰাৰ বাবে দায়ী কোন আছিল? According to M. Hamel, France was not the only person responsible for his inability to read and write his own language. M. Hamel নামৰ শিক্ষকজনৰ মতে ফ্ৰান্সে নিজৰ ভাষা লিখা পঢ়া কৰিব নোৱাৰাৰ বাবে একমাত্ৰ তেওঁ নিজেই একমাত্ৰ দোষী নাছিল। Undoubtedly, নিঃসন্দেহে he put blame on the students of Alsace for putting off their learning for the next day. নিঃসন্দেহে তেওঁ এলছেছ জিলাৰ সমূহ ছাত্ৰ ছাত্ৰীকে নিজৰ শিকনীয় বিষয় পিছদিনৰ বাবে শিকিবলৈ সাঁচি ৰখাৰ বাবে দোষাৰোপ কৰিছিল। Secondly, he blamed their guardians. দ্বিতীয়তে তেওঁলোকৰ অভিভাৱকসকলক দোষ দিছিল। Who preferred earning to learning? যিসকলে শিক্ষা অৰ্জন কৰাৰ পৰিৱৰ্তে আৰ্নিং বিচাৰিছিল, উপাৰ্জন বিচাৰিছিল ফ্ৰম দেয়াৰ চিলড্ৰেন, নিজৰ সন্তানৰ পৰা। থাৰ্ডলি, হি ব্লেমড হিমছেল্ফ ফৰ গিভিং হলিডে হোৱেন হি উইজ ফিচিং। তৃতীয়তে তেওঁ নিজকো দোষাৰোপ কৰিছিল, যিজনে নেকি মাছ ধৰিবলৈ যাবলৈ ইচ্ছা কৰা দিনাখন স্কুলখনক বন্ধ ঘোষণা কৰিছিল। তৃতীয়তে তেওঁ নিজকে দোষাৰোপ কৰিছিল, যিজনে নেকি মাছ ধৰিবলৈ যাবলৈ স্কুলখন বন্ধ কৰি দিছিল। হি অনেষ্টলি এডমিটেড ডেট, তেওঁ সাধুভাৱে স্বীকাৰ কৰিছিল যে অফেন কেতিয়াবা হি অলছ' চেণ্ট হিজ ষ্টুডেণ্টছ টু ৱাটাৰ হিজ ফ্লাৱাৰ্ছ ইনষ্টেড অফ টিচিং। তেওঁৰ ছাত্ৰ ছাত্ৰীসকলক পাঠ পঢ়োৱাৰ পৰিৱৰ্তে কেতিয়াবা ফুলনিত পানী দিবলৈও পঠুৱাইছিল। Thus, এইদৰে according to the teacher M. Hamel নামৰ শিক্ষকৰ মতে parents and teachers along with France were all equally responsible for France's inability to read and write his own language. M. Hamel নামৰ শিক্ষকজনৰ মতে ফ্ৰান্সৰ সৈতে তেওঁৰ অভিভাৱকসকল আৰু শিক্ষকসকল সকলো সমানে দোষী আছিলে, যাৰ বাবে ফ্ৰান্সে নিজৰ ভাষা লিখিব আৰু পঢ়িবলৈ সক্ষম হোৱা নাছিল। নেক্সট কুৱেশ্যন, হোৱাট এ থাণ্ডাৰক্লেপ দিজ ৱৰ্ডছ ৱেৰ টু মি? সেই শব্দবোৰ কেনেকুৱা বজ্ৰপাতৰ দৰে পৰিছিল মোৰ গাত। হোৱাট ৱেৰ দ্য ৱৰ্ডছ ডেট ৱেৰ এ থাণ্ডাৰক্লেপ টু ফ্ৰান্স? সেই শব্দবিলাক কি আছিল যিবোৰ নেকি ফ্ৰান্সৰ গাত বজ্ৰপাতৰ দৰে পৰিছিল? অন দ্য ডে অফ দ্য লাষ্ট লেচন, অন্তিম পাঠৰ দিনাখন, on the day of the last lesson, while the little student Franz was wondering at the unusual atmosphere in the classroom, the teacher M. Hamel announced that it was his last lesson as well as the last lesson on France. অন্তিম পাঠৰ দিনা শ্ৰেণীকোঠাৰ ভিতৰৰ অস্বাভাৱিক বাতাবৰণৰ বিষয়ে চিন্তা কৰি থাকোঁতে M. Hamel ঘোষণা কৰিছিল যে সেইদিনাখন তেওঁৰ অন্তিমটো পাঠ আৰু সাধাৰণতে ফ্ৰেঞ্চ ভাষাৰে অন্তিমটো পাঠ আছিলে। He informed that the order had come from Berlin to teach only German instead of French in the schools of Alsace and Lorraine, as those two districts had been occupied by Germany. তেখেতে এইটো জনাইছিল যে জাৰ্মানীয়ে অকুপাই কৰাৰ বাবে এলছেছ আৰু লৰেন জিলাৰ সমূহ স্কুলবোৰত ফ্ৰেঞ্চ ভাষাৰ সলনি মাত্ৰ জাৰ্মান ভাষাই পঢ়ুৱাবলৈ বাৰ্লিন অৰ্থাৎ জাৰ্মানীৰ ৰাজধানী বাৰ্লিনৰ পৰা আদেশ আহিছিল বুলি তেওঁ জাননী দিছিল। He also added that the new German teacher would come the next day to teach German, for which he had to leave the school, vacating the room for the new teacher. তেওঁ এইটো যোগ দিছিল যে পিছদিনাখন অৰ্থাৎ দ্য নেক্সট ডে নিউ জাৰ্মান টিচাৰ, নতুনকৈ জাৰ্মান ভাষা পঢ়ুৱাবলৈ জাৰ্মান ভাষাৰ শিক্ষক আহিব, ফৰ হুইচ যাৰ বাবে নেকি হি হেড টু লিভ দ্য স্কুল, তেখেতে স্কুলখন এৰিবলগীয়া হৈছিলে, ভেকেটিং দ্য ৰুম ফৰ দ্য নিউ টিচাৰ, নতুন শিক্ষকৰ বাবে জেগা খালী কৰি দি স্কুলখন এৰিবলগীয়া হৈছিল। দিজ ৱেৰ দ্য ৱৰ্ডছ ডেট হেড কাম টু ফ্ৰান্স এজ বোল্ড ফ্ৰম দ্য ব্লু, এইবোৰেই শব্দ আছিল যিবোৰ নেকি ফ্ৰান্সলৈ বিনা মেঘে বজ্ৰপাতৰ দৰে পৰিছিল। বোল্ড ফ্ৰম দ্য ব্লু, ছাত্ৰ ছাত্ৰীসকল চেণ্টেঞ্চ মেকিঙত আহিব পাৰে। বোল্ড ফ্ৰম দ্য ব্লু মানে হ'ল বিনা মেঘে বজ্ৰপাত। গতিকে ফ্ৰান্সে নভবা নিচিন্তা কথা এটা শুনিবলগীয়া হোৱাত বিনা মেঘ অৰ্থাৎ বজ্ৰপাতৰ দৰে সেই শব্দবোৰ পৰিছিল। এণ্ড আৰ ৰিফাৰ্ড হেয়াৰ এজ এ থাণ্ডাৰ ক্লেপ টু হিম, আৰু ইয়াত সেই শব্দবোৰক থাণ্ডাৰ ক্লেপৰ লগত থাণ্ডাৰ ক্লেপ অৰ্থাৎ গাজনিৰ লগত তুলনা কৰা হৈছে। নেক্সট কুৱেশ্যন, ডেছক্ৰাইব দ্য বিহেভিয়াৰ অফ M. Hamel অন দ্য ডে অফ দ্য লাষ্ট লেচন। অন্তিম পাঠৰ দিনাখন M. Hamel নামৰ শিক্ষকজনৰ আচৰণৰ বিষয়ে বৰ্ণনা কৰা। By nature,
দ্য ফ্ৰেঞ্চ টিচাৰ এম হামেল ৱাজ এ ষ্ট্ৰিক্ট ডিচিপ্লিনেৰিয়ান স্বভাৱগতভাৱে এম হামেল নামৰ শিক্ষকজন এজন কঠোৰ ডিচিপ্লিনেৰিয়ান আছিলে অৰ্থাৎ নিয়মানুবৰ্তী শিক্ষক আছিলে হি উড নেভাৰ এক্সকিউজ এ নেগলিজেন্ট ষ্টুডেণ্ট তেওঁ কেতিয়াও অৱজ্ঞাকাৰী ছাত্ৰ ছাত্ৰী এজনক ছাত্ৰ বা ছাত্ৰীক কেতিয়াও মাফ কৰা নাছিলে বাট অন দ্যাট ডে বা কিন্তু সিদিনাখন হি বিহেভড ইন এ ভেৰি পাৰ্টিকুলাৰ মেনাৰ বৰ বিশেষ ধৰণেৰে ব্যৱহাৰ আচৰণ কৰিছিল As against the expectation of Franz, he didn't scold him for arriving late and for being unable to recite the rules for participles. ফ্ৰান্সে শংকা কৰাৰ বিপৰীতে তেওঁ দেৰি হোৱাৰ বাবে আৰু পাৰ্টিচিপলছৰ ৰুলছবিলাক মুখস্থ মাতিব নোৱাৰাৰ বাবেও তেওঁক শাস্তি দিয়া নাছিলে In regard to his dress also, M. Hamel was seen different that day. নিজৰ পোছাক পৰিচ্ছদৰ ক্ষেত্ৰতো এম হামেলক অলপ বেলেগ যেন দেখা গৈছিল হি ৱাজ ইন হিজ ৰিচলি ড্ৰেছেছ তেওঁ সুন্দৰ পোছাকযোৰ পিন্ধি আহিছিলে হি পুট অন হিজ ছুপাৰ গ্ৰীণ কোট তেওঁৰ সুন্দৰ সেউজীয়া কোট পিন্ধিছিলে হিজ ফ্ৰিল চাৰ্ট ফ্ৰিল অৰ্থাৎ কোচ খোৱা কাপোৰ কোচ খুৱাই ডাঠ কৰি ধুনীয়া কৰা তেনেকুৱা চাৰ্ট পিন্ধি আহিছিলে এণ্ড দ্য লিটল ব্লেক চিল্ক কেপ আৰু সৰু চিল্কৰ টুপি অল অফ হুইচ ৱেৰ এমব্ৰইডাৰ্ড যি গোটেইখিনি নেকি ফুল বচা আছিলে অৰ্থাৎ এমব্ৰইডাৰ্ড কৰা আছিলে নৰ্মেলি সাধাৰণতে হি পুট অন দিছ ড্ৰেছেছ অন প্ৰাইজ এণ্ড ইনস্পেকশ্যন ডেইজ সেইযোৰ কাপোৰ তেওঁ প্ৰাইজ বিতৰণ কৰা দিনাখন আৰু ইনস্পেকশ্যন কৰা দিনাখনে পিন্ধিছিল ইন টিচিং হিজ লেচনছ টু হি ৱাজ চিন বিহেভিং ডিফাৰেণ্টলি তেওঁৰ পাঠ পঢ়োৱাৰ ক্ষেত্ৰতো তেওঁক বেলেগ যেন লাগিছিল হি টট দ্য লেচনছ উইথ পাৰফেক্ট পেচেন্স এণ্ড গ্ৰেট কেয়াৰ তেওঁ প্ৰতিটো লেচন উপযুক্ত ধৈৰ্য আৰু যথেষ্ট যত্নেৰে পঢ়াইছিলে হি চিমড তেওঁক দেখা গৈছিলে এজ ইফ জানোচা হি ৱান্টেড টু ইম্পাৰ্ট অল হিজ নলেজ এট এ ছিংগল ষ্ট্ৰক তেওঁৰ মনত থকা গোটেইখিনি জ্ঞান একেকোবে ছাত্ৰ ছাত্ৰীৰ মাজত বিলাই দিবলৈ যেন ইচ্ছা কৰিছিল এট দ্য এণ্ড অফ দ্য ক্লাছ হি বিকেম পেট্ৰিয়টিক শ্ৰেণীৰ শেষত তেওঁ দেশপ্ৰেমিক যেন হৈ পৰিছিল ইট ৱাজ হিজ ফিলিং অফ পেট্ৰিয়টিজম দেশ প্ৰেমৰ ভাৱনাই তেওঁক আৱেগিক কৰি তুলিছিল এনেকুৱা আৱেগিক কৰি তুলিছিল যে তেওঁ বিদায় সম্ভাষণ জনাবৰ কাৰণে এটা চেণ্টেন্স উচ্চাৰণ কৰিব পৰা নাছিল বাবে ব্লেকবোৰ্ডৰ সহায় ল'বলগীয়া হৈছিলে হি ৰট ভাইভ ফ্ৰান্স ইন বিউটিফুল ৰাউণ্ড হেণ্ড হুইচ মিনছ লং লিভ ফ্ৰান্স তেওঁ ব্লেকবোৰ্ডত ভাইভ ফ্ৰান্স বুলি সুন্দৰ সুন্দৰ গোটা গোটা আখৰেৰে ডাঙৰকৈ লিখিছিলে যিটোৱে বুজায় কি লং লিভ ফ্ৰান্স অৰ্থাৎ ভাইভ ফ্ৰান্স মিনছ লং লিভ ফ্ৰান্স অৰ্থাৎ ফ্ৰান্স দীৰ্ঘজীৱী হওক Then by using his hand gesture, তাৰ পিছত তেওঁ হাতৰ ইংগিত ব্যৱহাৰ কৰি পেলাই he conveyed the idea to all the students that the class was dismissed and they might go. তেওঁ সকলো ছাত্ৰ ছাত্ৰীক হাতৰ ইংগিতেৰে বুজাই কৈছিল যে শ্ৰেণী শেষ হ'ল তেওঁলোক যাব পাৰে This in short is the description of the behavior showed by the teacher M. Hamel on the day of the last lesson. এইটোৱে আছিলে এম হামেল ছাৰে এম হামেল নামৰ শিক্ষকজনে প্ৰদৰ্শন কৰা বা আচৰণ কৰা এম হামেল নামৰ শিক্ষকজনে কৰা আচৰণৰ সমূহ বৰ্ণনা দিছ ইজ ইন শ্বৰ্ট ইজ এটা তাত খাব লাগিছিলে ইজটো লিখা হোৱা নাই তোমালোকে লিখি ল'বা অৰ্থাৎ দিছ ইজ ইন শ্বৰ্ট দ্য ডেছক্ৰিপশ্যন অফ দ্য বিহেভিয়াৰ শ্ব'ড বাই দ্য টিচাৰ এম হামেল অন দ্য ডে অফ দ্য লাষ্ট লেচন প্ৰিয় ছাত্ৰ ছাত্ৰীসকল এই ভিডিঅ'টোৰ যোগেদি তোমালোক নিশ্চয় উপকৃত হ'বা বুলি মই ভাবোঁ আৰু যদি উপকৃত হৈছোঁ বুলি ভাবিছা তোমালোকে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবা আৰু তোমালোকৰ কিবা ডাউট থাকিলে কমেণ্ট বক্সত ডাউট উপস্থাপন কৰিব পাৰিবা ডাউট লিখিব পাৰিবা কুৱেশ্যন সুধিব পাৰিবা আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি বেল আইকন ক্লিক কৰিবা যাতে ভৱিষ্যতে দিবলগীয়া প্ৰতিটো আপলোডৰ ন'টিফিকেশ্যন তোমালোকে পাবা ধন্যবাদ